কি খবর? ভালে সকলোরে? মোৰো ভালেই। আজি মনটো খুবেই ভাল, কাৰণ মোৰ মা আহিছে, মা দেউতা দাদা আহিছে। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো অলপমান কথা পাতোঁ আৰু ভাবিছোঁ পনীৰৰ ৰেচিপি এটা বনাওঁ, আপোনালোককো দেখাওঁ। মই পনীৰখিনি নিমখ হালধি সানি পেলাই থৈ দিছিলোঁ আৰু এতিয়া মই ফ্ৰাই কৰিম। অলপমান ফ্ৰাই কৰি দিম। মাজে মাজে অলপমান লৰাই দিছোঁ, নহ'লে লাগি যায় বুলি ভাবি দিওঁ। মই কেনেকৈ বনাওঁ ক'ব ধৰিছে আৰু পনীৰখিনি। তেলটো নিজৰ অন্তস্মতে দিয়ে বোলো হৈ যাব। গৰম হৈছে, গৰমে হৈছে তেল কিন্তু আৰু পিঁয়াজখিনি
কোম্পানি করাই নি ভাই এত দিয়েছ এসে খালি নিয়ে কাম এগুলো আছে ডালি সবজি গুলো আছে সেই আমার মা এনে আরো গেপি নিয়েছিলাম যদিহে ভিডিওটো চাই অলপমান ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব দেই ইমান গৰমত বনাই আছোঁ লাইক এটা কৰি দিব আৰু এতিয়া চব দিয়া হৈ গ'ল অলপমান গৰম মচলা দি দিম বাছ হৈ যাব ঠিক আছে আজিলৈ ইমানেই বাই বাই।